হেল্ল' গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ নিশ্চয় ভালে আছে। ছিটুৱেশ্যন বহুত বেয়া, তথাপিও নিজৰ কৰিবলগীয়াখিনিতো কৰিবই লাগিব। এণ্ড যোৱা ভিডিঅ'টোত আপোনালোকে মোক বহুত বহুত মৰম দিছে, তাৰ বাবে বহুত বহুত ধন্যবাদ। আৰু তেনেকুৱা ভিডিঅ' বনাবলৈ চেষ্টা কৰিম। আজিও স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ'লৈ। ছ' ভিডিঅ'টো আপোনালোকে প্ৰথমৰ পৰা শেষলৈ চাব বুলি মোৰ অনুৰোধ থাকিল। ছ' ভিডিঅ'টো আৰম্ভ কৰোঁ। চাৰিওফালে দোকান পোহাৰ বন্ধ, মানে স্পাইচি ফুড কোনেও খাব পোৱা নাই, হয় নাই? সকলোৰে খাব মন গৈছে জাংক ফুড, স্পাইচি ফুড নহয় জানো। ছ' এনেকৈতো খাব মন গৈ থাকিলে নহ'ব, খাব মন গৈছে যিহেতু নিজে বনাই খাব পাৰিব লাগিব, হয় নাই? ছ' মই আজি আপোনালোকক কিছুমান বস্তু বনাবলৈ দেখুৱাম, লগতে মই নিজেও খাম, বহুত খাবলৈ মন গৈছে। ছ' ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাব দেই। মেগী খাই আপোনালোক সকলোৱে ভাল পায় নহয় জানো, সকলোৱে মেগী খায় আৰু বনায়ো ভাল পায়। ছ' মই আজি অলপ ডিফাৰেণ্টলি মেগী বনাম, অলপ বেলেগ ষ্টাইলত। সকলোৱে মেগী খাই ভাল পায় যিহেতু আগতে হোষ্টেলত থাকোঁতে মোক সকলোৱে মেগী বনাব দিছিলে, মই বনোৱা মেগী খাই হেনো ভাল পায়। সুস্মিতা, মৃগাক্ষী এণ্ড লাকি, মনত আছেনে? যদি মনত আছে প্লিজ কমেণ্ট ছেকশ্যনত জনাবা, থেংক ইউ। মেগী বনাবৰ বাবে আমাক লাগিব পিঁয়াজ, তাৰপিছত ইয়াতে শুকান জলকীয়া আৰু কেঁচা জলকীয়া দুটাই আছে, আৰু কণী দুটা, প্লাছ এয়া ঘৰৰ বন বিলাহী, যিহেতু বিলাহীও পাবলৈ নাই এতিয়া, আৰু মেগীৰ ভিতৰত থকা মছলা 3 পেকেট, আৰু মেগীখিনি এয়া পানীত তিয়াই থৈছোঁ, বেছি বস্তুৰ প্ৰয়োজন নাই, এইখিনি বস্তুৱে হৈ যাব। প্ৰথমে তেল দি লৈছোঁ, এয়া তেলখিনি গৰম হৈ লওক। তেল গৰম হৈছে, ছ' পিঁয়াজ দিম, জলকীয়া, ফ্ৰাই কৰিম। এতিয়া বিলাহীকেইটা দি দিম, বিলাহী এয়া চেনি অলপ দিছোঁ। প্ৰথমে কণী দুটা ফেটি ল'ম, এতিয়া ফেটি লোৱা কণীখিনি দি দিম। ফ্লেমটো অলপ বঢ়াই দিম, আৰু অকণমান পিঁয়াজ আৰু জলকীয়া ৰৈ গৈছিলে, সেইখিনি দি দিছোঁ। এতিয়া মছলা যে আছিলে তাৰে 2 পেকেট দি দিম, বাকী 1 পেকেট পিছত দিম। কেৰাহীটো অকণমান ছাইড কৰি আৰু অলপ তেল দিম, বস্তুখিনি অলপমান ছাইড কৰি তেল দিছোঁ, তেল দি দিয়া হৈ গৈছে। এতিয়া টাইম হৈছে মেগীখিনি দি দিয়া, মেইন বস্তু নিমখ এড কৰা নাই, ছ' নিমখ অলপ দি দিছোঁ। এতিয়া অলপ টমেটো চচ এড কৰি পানী দি দিম, অলপ পানী দিছোঁ নহ'লে বেছি ড্ৰাই হৈ যাব। এয়া মোৰ স্পেচিয়েল মেগী হৈ গ'ল, এতিয়া খোৱাৰ টাইম। ছ' মেগী বনোৱাটো হৈ গ'ল, এতিয়া মেইন কথাটো হৈছে আমাৰ ঘৰত চাহৰ লগত খোৱা বস্তু নোহোৱা হৈছে, বিস্কিট, ভুজিয়া সকলো শেষ হৈছে, যিহেতু দোকানো বন্ধ। মায়ে পিঠা বনায় হ'লেও কিমানো পিঠা খাম, কিবাটো বেলেগ খাবলৈও মন যায়, স্পাইচি,
যিহেতু আমি ডেকা ল'ৰা ছোৱালী, মনটো যাবই, স্পাইচি খোৱা ভাল নহয়, তথাপিও এদিন দুদিন চলি যায় আৰু। চ' আজি মই আপোনালোকক ঘৰতে প্ৰফেচনেল কেনেকৈ চিঙৰা বনাব পাৰি সেয়া দেখুৱাম, আৰু এটা বস্তু দেখাম, এতিয়া নকওঁ। চ' যদি ভিডিঅ'টো আপোনালোকে জানিব বিচাৰে কি বনাওঁ, তেনেহ'লে প্ৰথমৰ পৰা শেষলৈ চাব। চিঙৰা বনাবলৈ আমাক লাগিব এয়া বইল আলু পিটিকি ৰাখিছোঁ, তাৰপিছত ৰিফাইন তেল লাগিব, তাৰপিছত বেকিং পাউডাৰ আৰু ঘি, এয়া গোটা জিৰা মই ক'ত কেনেকৈ দিম দেখাম বাৰু। তাৰপিছত এয়া ময়দা লৈছোঁ, তাৰপিছত এয়া দুটা পিঁয়াজ কাটি লৈছোঁ, এয়া কাশ্মীৰ মছলা, বাদাম, এয়া আদা নহৰু আৰু জলকীয়া পিচি লৈছোঁ, তেজপাত দুটা লৈছোঁ, শুকান জলকীয়া লৈছোঁ আৰু এয়া মটৰ বইল কৰি লৈছোঁ। এইখিনি বস্তু আমাৰ প্ৰয়োজন হ'ব চিঙৰা বনাবলৈ। প্ৰথমে ময়দাখিনি মাৰি ল'ম, তাৰ বাবে প্ৰথমে ঘি দিম ইয়াতে, তাৰপিছত গোটা জিৰা যে আছিলে সেইখিনি অলপ পিচি লৈ পেলাই ইয়াতে দি দিছোঁ। এইবাৰ ইয়াতে অলপ ৰিফাইন তেল দি দিম, তাৰপিছত বেকিং পাউডাৰ দিছোঁ অলপ, অলপ নিমখ এড কৰিম, তাৰপিছত এতিয়া এইখিনি লাহে লাহে মাৰিব লাগিব। এতিয়া অলপ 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 অলপকৈ পানী দিম আৰু অলপ পানী এড কৰিম। আপোনালোকে দেখিবলৈ পাইছে আটাইখিনি ময়দা প্ৰায় গোট খাইছেই, এতিয়া মাৰি থাকিব লাগিব, যিমানে আপুনি ময়দাটো ভালকৈ মাৰিব সিমানে ভাল হ'ব। ময়দাখিনি মাৰি হৈ গ'ল, এতিয়া ইয়াক আধা ঘণ্টামান সময় এনেকৈ ৰাখি দিম, এইখিনি হয় মানে মই চিঙৰাৰ ভিতৰৰ চব্জিটো বনাই লওঁ। প্ৰথমে মই বাদামখিনি ভাজি ল'ম, মই ইয়াক মিঠাতেলতে ভাজিম। তেলটো গৰম হৈ গৈছে, এতিয়া বাদামখিনি দি দিম। বাদাম অলমষ্ট ভাজি হৈ গৈছে, এতিয়া ইয়াক আঁতৰাই দিম, মানে নমাই দিম। এতিয়া এইখিনি তেলতে চব্জিটো বনাম, তেল অলমষ্ট আছে, নিদিলেও হ'ব, তথাপিও অলপ দিছোঁ। তেলটো গৰম হৈয়ে আছে যিহেতু, মই মছলাখিনি দিছোঁ, আদা নহৰু, তেজপাত, শুকান জলকীয়া, তাৰপিছত পিঁয়াজটো দিছোঁ অলপ, আটাইখিনি দিয়া নাই, তাৰপিছত মটৰকেইটা, এইখিনি এতিয়া ভাজিম ভালকৈ। এতিয়া ইয়াতে আলুখিনি পেলাই দিম, আলুখিনি গোটেই পিটিকি দিয়া নাই, মানে মেচ কৰি দিয়া নাই, ইয়াতে নিমখ দিওঁ, এতিয়া আপোনাৰ সোৱাদ অনুযায়ী দিব, তাৰপিছত দিম এতিয়া হালধি, তাৰপিছত কাশ্মীৰ মছলাখিনি দি দিম, এইখিনি এতিয়া ভালকৈ ফ্ৰাই কৰিম। এতিয়া মই ইয়াতে দিম ভাজি ৰাখি থোৱা বাদামকেইটা, ইয়াতে আটাইখিনি নিদিওঁ যিহেতু বেছিকৈ ভাজিছোঁ। এইখিনি প্ৰায় 30 মিনিটছ হৈ গ'ল ৰাখি থোৱা, ইয়াৰে আধা ল'ম মই, আৰু বাকী আধা মই কি বনাম এইটো ছাৰপ্ৰাইজ পিছত দেখাম। এতিয়া প্ৰথমে এনেকৈ লৈ ল'ব, তাৰপিছত দীঘলকৈ বেলিব, যিহেতু মই এটা লাডুৰে দুটা চিঙৰা বনাম, দীঘলকৈ বেলিলে সুবিধাজনক হ'ব। তাৰপিছত এইটো এনেকৈ মাজেৰে কাটি ল'ব, আৰু দুটা ভাগতে অলপ অলপ পানীৰে এইটো, তাৰপিছত ইয়াতে অলপ পানী দি ল'ব, এনেকৈ জইণ্ট কৰি দিব, এই জইণ্টটো মাৰি দিব, তাৰপিছত হাতত এইটো এনেকৈ লৈ ল'ব, এনেকুৱাকৈ লৈ ল'ব,
ভিতৰত চবজি দি হোৱাৰ পিছত এইটো এনেকে ভাজ লগাই দিব। তাৰ পিছত এই দুটা জইন কৰি দিব। এইটো হৈ গ'ল। মই আপোনালোকক আটাইকেইটা নেদেখাওঁ যিহেতু ভিডিঅ' কৰি থাকিবলৈ দিগদাৰ হয়, ছ' এইটোৱে দেখাইছোঁ, বাকীকেইটা মই বনাই লওঁ। আটাইকেইটা চিঙৰা এনেকৈ সজাই লোৱা হ'ল। এতিয়া ইয়াক ৰিফাইন তেলত ফ্ৰাই কৰিম। তেল গৰম হৈছে, এতিয়া চিঙৰাকেইটা দি দিম। বস্তু বনোৱাটো কিছু কষ্টকৰ, ঘামি গৈছে একেবাৰে, তথাপি খাব খুজিলেতো বনাব লাগিবই। কষ্টৰ ফল যিহেতু মিঠা। এয়া মই চিঙৰা ফ্ৰাই কৰি আছোঁ, ত' ভিডিঅ'টো শেষলৈ চাব, এৰি নাযাব। চিঙৰাকেইটা ফ্ৰাই কৰা হৈ গৈছে, এতিয়া আমি নমাই দিব পাৰোঁ। এতিয়া মোৰ চিঙৰা বনাই হৈ গ'ল, বনাই চাবচোন আপোনালোকেও ঘৰত। এতিয়া মই বনাম নিমকি, তাৰ বাবে ৰৈ যোৱা ময়দাখিনি এনেকৈ থৈ লৈছোঁ। তাৰপিছত যিমান পাৰে বহলকৈ এইটো বেলি দিব, যিমান পাৰে বহলকৈ বেলিব। মই ফাইনেলি এনেকৈ বনাই ল'লোঁ। এইটো আপুনি ভাৰতৰ মানচিত্ৰ বা যি বনায় তেনেকৈ বনাব পাৰে, এইটো কোনো পাৰ্ফেক্ট শ্বেপ নালাগে। এতিয়া আমি ইয়াক ছুৰীৰে কাটি ল'ম। এতিয়া এইখিনি এনেকৈ লাহে লাহে গুচাই দিব। মোৰ কাটি লোৱা হৈ গ'ল। ইয়াক এটা এটাকৈ উঠাই তেলত ফ্ৰাই কৰিম। চিঙৰা ভাজোঁতে ৰৈ যোৱা তেলখিনিতে এতিয়া নিমকিখিনি বনাম, আৰু অলপ তেল দি দিম। এতিয়া নিমকিখিনি তেলত দি দিম। গেছটো একদম ল' ৰাখিব। একদম কম জুইত এনেকৈ ফ্ৰাই কৰি থাকিব, লাৰি থাকিব কনষ্টেণ্টলি। নমাব পৰা হৈ গৈছে, এতিয়া মই ইয়াক নমাই দিম আৰু বাকীখিনিও তেনেকৈ ফ্ৰাই কৰি ল'ম। ছ' মোৰ নিমকি বনোৱাও হৈ গ'ল। ছ' মোৰ চাহৰ যোগাৰ মই নিজেই কৰি ল'লোঁ। গাইজ, মোৰ চিঙৰা আৰু নিমকি লগতে মেগী বনোৱাও হৈ গ'ল। এনে বস্তু বনোৱা আৰু আপুনি ভিডিঅ'ৰ কাৰণে বস্তু বনোৱা বহুত বেছি ডিফাৰেঞ্চ আছে। এনে বনাওঁতে আপোনাৰ খুব কম সময়ৰ ভিতৰতে কিবা এটা বস্তু বনোৱা হৈ যায়, কিন্তু ভিডিঅ' বনাওঁতে বহুত বেছি টাইমৰ প্ৰয়োজন হয়। বহুত কষ্ট কৰি ভিডিঅ'টো বনাইছোঁ, আশা কৰোঁ আপোনালোকে ভাল পায় ভিডিঅ'টো। চ' আপোনালোকে ভিডিঅ'টো কেনেকুৱা পালে প্লিজ কমেণ্ট ছেকশ্যনত জনাই দিব, জনালে নথৈ আনন্দিত হ'ম। আৰু আগলৈ যদি এনেকুৱা ভিডিঅ' পাবলৈ বিচাৰে তেনেহ'লে প্লিজ যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই এতিয়ালৈ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো বজাই দিব। আজিলৈ ইমানেই, সকলো কুশলে থাকক, টেক কেয়াৰ, বাই বাই।